Homu hombaki raizok bihur bulog jonalu bihu buli dhul eta anim buli goi asu ami Gualpara loi moi aro mor bondhu Udit to enake ami goi asu Gualpara le to enake video tu sampurno sai thakibo buli akha thakil Tamam borokhun dise bondho hol ami eneke ahi ete rokhisu ki borokhun finally ami ahi palo dhul niboloi apuni yate bonayo aro ebila ki bikri kore na acha amake ta dhul dekhaksun Tokan kon horu judio yate dhul bonai aro bikri kore yate aa bohilulu ami mona kontu dhul lobi so ami yate dhul loi asu apnalo bi enake sabu dhul tu apnalo dekhai asu ki lom ki nolom apnalo sampurno dekhai asu sai thake oi yate harmonium o bonai no tobola bonai aro ki ki bonai nagara nagara o bonai সকলো বাদ্যযন্ত্র ইয়াতে বনোয়া হয় মানে এইটো সক না এইটো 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 কি কই ডবা ডবা বলি কয় এইটো ও ইয়াতকে ডাঙৰ ঢোল নাই আৰু না এইটো না ইয়াতকে ডাঙৰ নাই আৰু ডাঙৰ নাই ওইটো কৰু সাইজৰ হল না কৰিলে কৰু সাইজৰ সে বজাইছাছোন বজাইছা ya amar bondue bojabo eta boja to ola boja boja ola man boja ha on bojaisa santos ase auto sase marisa tap porchina na bil tanibo lagibo ami ene age selection kori asu selection hoa nai apnaloge sai thakok selection to kori dekhai asu apnalok koto dhul lom apnaloge ahile ahibo paribo Gualpara te ase ekhon dokan Gualpara kori to ki jagai to Tilapara, Tilapara. Bole babar domboru domboru bonai na bondhu kol eta dhul select korilu kintu amar dada kanibo disu eta thik koribo disu mane dhul mane gap pori ase sound tu mane clear ana eta clear hobo pura khale din gote rate gote din 7 din loke 7 din dalbi to bondhu kol bondhu jone koi ase ki aji pura khali dibo dinu 7 din enake sabo apnar loke dada ei dhul tu bonai ase itu repairing kori le itu jadi apa hati jabo ha itu hati jual pasal repairing kori le itu ada kiman toka jabo sani le kota 3000 sani ose 4000 sani ose oh sani le kota nih apa jalan ke posisi bilang kami sani sani nggak jalan nah ini karena udah luar kok aja আপোনাৰ নিচিনা মানুহক ধন্যবাদ কাৰণ ইমানবোৰ বাদ্যযন্ত্ৰ আপুনি বনাই বনাই জীয়াই ৰাখি আছে আমাৰ সংস্কৃতিবোৰ এনেকৈ দোকান পোৱাই নাযায় না
বন্ধুসকল ঢুলটো ললেই ভাল নালাগে ন, পেপাটোও ললো। এনেকুৱা এখন দোকানত আহিছোঁ, এই দোকানখনত মানে এনেকুৱা মনটো ভাল লাগিল, কাৰণ কিয় এনেকুৱা আমাৰ সংস্কৃতিৰ যিবিলাক বাদ্যযন্ত্ৰ সব বাদ্যযন্ত্ৰ ইয়াতে, সকলো বাদ্যযন্ত্ৰ ইয়াতে বনায়। চাওক ইয়াতে পেপা, ঢোল, নাগাৰা আদি ইত্যাদি হাৰমনিয়াম সকলো বস্তু আগত চাওক, এইবিলাক এইবিলাক খোল ইত্যাদি বস্তুবিলাক সকলো ইয়াতে বনায়। আমাৰ সংস্কৃতিৰ যিবিলাক বাদ্যযন্ত্ৰ সকলো বস্তু ইয়াতে বনাৰ কাৰণে মোৰ মনটো ভাল লাগে, কাৰণ কিয় এনেকুৱা এটা সংস্কৃতিৰ বস্তুবিলাক লাহে লাহে হেৰাই যাব ধৰিছে। এনেকুৱা ঘৰ মানে দোকান এখন পাবলৈ বহুত কঠিন, আমি বহুত দূৰৰ পৰা আহিছোঁ, বহুত মিনিমাম 80 কিলোমিটাৰ দূৰৰ পৰা আহি আমি বস্তুবিলাক। এই ঢোলটো এই বজাই আছে চাওক বন্ধুজনে, ই বজাই আছে, এইটো ল'বলৈ ইমান দূৰ আহিছোঁ, তাৰ কাৰণে মনটো ভাল লাগিল। চ' এনেকৈ আপোনালোকে ভিডিঅ'টো চাই থাকক, খুচিছা ইয়াত খুচিছা ভিডিঅ'টো অলপমান চাই থাকক, মই ঢোল এটা বজাবলৈ চেষ্টা কৰিম, অলপমান ঢোলটো বজাবলৈ চেষ্টা কৰিম, জানিম না বজাব, অলপমান আছে প্ৰেক্টিছ, বেছি নাই কিন্তু দেই। পাৰিম না ফুল ফুলিছে বসন্তৰ, তুমি জাননী বহাগৰ, বহাগতে মৰম যাচিম তোমাক, নহ'ব মানে গোলত লোৱা ৰছীডাল নাই না, গোলত ল'লেহে বস্তুটো পৰি যায় না, চ' এনেকৈ বজালোঁ আৰু। আপুনি যদি গিটাৰ বজাই ভাল পায় আহক তেনেহ'লে গোৱালপাৰা তিলাপাৰা লৈ। বন্ধুসকল ফাইনেলি আমাৰ ঢোলটো লোৱা হৈ গ'ল, এয়া লৈছে অদিতে, আমি যাম এতিয়া, এটা যাওঁ দে। ঠিক আছে আহো না, হ'ব আপোনাৰ বিষয়ে আপোনাৰ দোকানৰ বিষয়ে দি দিছোঁ না, পাই যাব ডিছক্ৰিপশ্যনত। চ' আমি এনেকৈ এতিয়া যাত্ৰা কৰিম, বৰষুণত ভিজিলে কিবা হ'ব, পানী আহিলে ঢোল আনিলো, ঢোল অ ফাইনেলি এনেকৈ ঢোল চোল ল'লো কাণ্ডত। আমি এতিয়া যাবলৈ ওলালো ৰাইট চাইড না, ছিগনেল দিছোঁ। ফাইনেলি বন্ধুসকল ঢোল কিনিহে এৰিলোঁ, কি কোৱা শুনা, ঢোলৰ লগত পেপা, ঢোলৰ লগত পেপাটো কিনিলোঁ, কিনিহে এৰিলোঁ বাপ থাকি, পিয়ৰ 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 একদম পিয়ৰ পিয়ৰ মৰিঙৰ পেপা, বৰষুণত তিতি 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 গৈ হ'লেও ঢোলটো কিনি আনিলোঁ, চাৰা নাই বিহু বুলি কথা আছে না। মজাটোৱে বেলেগ, বিহু বুলি ক'লেতো জানাই আপোনালোকে কি কেনেকুৱা লাগে মনবিলাক, চ' এনেকৈ ৰাস্তাৰ মাজতে আৰু অকণমান মাৰি দিলোঁ আৰু। মাছ ৰাস্তাত আমি, মাছ ৰাস্তাত এনেকৈ ঢোল বজাই আছোঁ আমি, এতিয়া ঘৰলৈ যাম, এতিয়া ঘৰলৈ যাম, আপোনালোকে এনেকে চাই থাকক। এতিয়া সন্ধিয়া হৈছে, এতিয়া আমি ঘৰ পাম আৰু, বহুত দূৰৰ পৰা ঢোলটো কিনি আনিলো, আহোঁতে আহোঁতে ৰাতি হ'ল, এতিয়া আমি ঘৰ যাই আছো, পলক শেষলৈ চাই থাকক। অ ফাইনেলি আমি ঢোল চোল লৈ আহি পালো, আমাৰ মজা পাতিছো হিতেশ দা, মজা
হ হরে আইছে